টামিটো দৰ্শকসকলক ষ্টুডিঅত মই জৰা পুনৰ ৰাজ্য দেখিবলৈ পোৱা গৈছে কা আন্দোলনৰ উকমুকনি এতিয়া ডিব্ৰুগড়ত দেখিবলৈ পোৱা গৈছে প্ৰতিবাদ সাব্যস্ত কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ধৰ্ণাত এতিয়া নামি পৰিছে একাংশ দল সংগঠন জৰা আছে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ টামিটো দৰ্শকসকলক পুনৰ কা আন্দোলনৰ উকমুকনি রাজ্যত এতিয়া কা আন্দোলনক লৈ এতিয়া সক্রিয় হৈ পৰিছে বিভিন্ন দল সংগঠন কা বাতিলৰ দাবীত এতিয়া ডিব্ৰুগড়ত প্ৰতিবাদ সাব্যস্ত কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ৰূপায়ণ কৰিছে ধৰ্ণা ডিব্ৰুগড়ত প্ৰতিবাদ সাব্যস্ত কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ঘেৰাও কৰিলে ডিব্ৰুগড় জিলাৰ উপায়ুক্তৰ কাৰ্যালয় চৌকিদিহিং খেলপথাৰৰ পৰা বিশাল শোভাযাত্ৰা আৰম্ভ কৰিলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কা বাতিলৰ বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তুলিলে ডিব্ৰুগড় নগৰ জনাছে মুহূৰ্তৰ এক বিশেষ খবৰ টাইমিটৰ দৰ্শকসকলক ৰাজ্যত এতিয়া পুনৰ দেখিবলৈ পোৱা গৈছে কা আন্দোলনৰ উকমুকনি কা বাতিলৰ দাবীত এইবাৰ ডিব্ৰুগড়ত প্ৰতিবাদ সাব্যস্ত কৰিলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আৰু এনেদৰে ডিব্ৰুগড়ৰ ৰাজপথত দেখিবলৈ পোৱা গ'ল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্যসকলক এনেদৰে আগবাঢ়ি আহিছে পুনৰ কা বাতিলৰ দাবীত এনেধৰণে ধৰ্ণা কাৰ্যসূচী হাতত লৈছে চৌকিদেহি খেলপথাৰৰ পৰা এনেদৰে আগবাঢ়ি আহিছে এতিয়া অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ চৌকিদেহি খেলপথাৰৰ পৰা বিশাল শোভাযাত্ৰা আৰম্ভ কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কা বাতিলৰ বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তুলিছে এতিয়া ডিব্ৰুগড় নগৰ ইতিমধ্যে কা গৃহীত হোৱাৰ দিনৰ পৰাই কাখনৰ বিৰুদ্ধে চৰ্চা চলি থকা দিনৰ সময়ৰ পৰাই অসমৰ জনগণে এই জাতি ধংসী আইনখনৰ বিৰুদ্ধে তীব্ৰ বিৰোধিতা কৰি আহিছিল কিন্তু ৰাষ্ট্ৰযন্ত্ৰই অসমৰ এই প্ৰতিবাদক মষিমূৰ কৰাৰ কাৰণে তেওঁলোকে বিভিন্ন ধৰণৰ দমনমূলক স্থিতি গ্ৰহণ কৰি আহিছে আমি দেখিছো গতিকে বিগত সময়ছোৱাত কোভিড মহামাৰীৰ সুযোগ লৈ যে চৰকাৰে অতি কৌশলে তেওঁলোকে ষড়যন্ত্ৰ ৰচনা কৰিলে আমি তাক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ধিক্কাৰ প্ৰদান কৰিছো আৰু এই কোভিড মহামাৰীৰ ফলত যে স্থবিৰ হৈছিল আমাৰ গণতান্ত্ৰিক প্ৰক্ৰিয়া কোভিড মহামাৰী আঁতৰাৰ পিছত আমি কোনো জাতি ধংসী আইনখনৰ বিৰুদ্ধে আমি সোচ্চাৰ হৈছো আৰু অতিকে এই আইনখন বাতিল কৰি অসমীয়াৰ অস্তিত্ব সুৰক্ষিত কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছো আমাৰ জনসাধাৰণক কেন্দ্ৰীয় চৰকাৰে দমন কৰিব বিচাৰিছে সম্পদ লুণ্ঠন কৰি শোষণ কৰিব বিচাৰিছে আৰু সেইকাৰণে অসমৰ যেতিয়া বহিৰাগতৰ হিন্দু নাগৰিকত্ব সংস্থাপিত কৰিব বিচাৰিছে কেন্দ্ৰীয় চৰকাৰে আমি ধিক্কাৰ জনাইছো পূৰ্বতে কৈছো যে নাগৰিকত্ব সংশোধনী আইন আপোনালোকে বাতিল কৰক অন্যথা কিন্তু সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল চলিব অসমৰ ৰাইজ চলিব সেইকাৰণে আমি আজি বাম বাম কৈছো আৰু পুনৰবাৰ আমি মূৰ দাঙি উঠিছো অসমৰ ৰাইজে চৰকাৰ দাবী জনাইছো যে আপোনালোকে পুনৰবাৰ এই আইনখন বাতিল কৰিবলৈ চেষ্টা কৰিব ৰাখক এই বিজেপি ফেচিবাদী চৰকাৰখনে হক প্ৰবঞ্চনা আৰু বিশ্বাসঘাতক কৰি আছে অসমৰ ৰাইজে সেইকাৰণে আজি এই অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে পুনৰ নাগৰিকত্ব সংশোধন আইন প্ৰত্যাহাৰ কৰাৰ দাবী অসমৰ চৌদিশে আৰু ডিব্ৰুগড় জিলাতো আমি এই প্ৰতিবাদী সাব্যস্ত কৰিছোঁ এই আইন প্ৰত্যাহাৰ কৰিব লাগিব এই প্ৰত্যাহাৰ নকৰা পৰ্যন্ত কিন্তু অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে কেতিয়াও ৰৈ নাথাকে আৰু এটা কথা আৰু যুৱ ছাত্ৰ পৰিষদৰ শেষ সকিয়নি যুৱ ছাত্ৰ পৰিষদৰ সক্ৰিয় সদস্য মহিলা